জখম ৰাসুল সীমাত আৰু আলফা স্বাধীনৰ সেনাৰ গুলিয়াগুলি জাগুৰৰ মুনকাম আৰু খান্দু বস্তিৰ সমীপত এই সংঘৰ্ষ বৰ্তমানলৈকে পোৱা নাই হতাহতৰ সংখ্যা সেনাৰ ন নং ৰাজ ৰাইফলছৰ টহলদাৰী দলৰে এই গুলিয়াগুলি হোৱা খবৰ আহিছে সেনাৰ দলটোৰ সৈতে মুখামুখি হোৱাৰ পিছতেই সংঘৰ্ষৰ সূত্ৰপাত হৈছে পুনৰ জনাইছো এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ অসমৰ ৰাসুল সীমাত আৰু আলফা স্বাধীনৰ সেনাৰ মাজত গুলিয়াগুলি জাগুৰৰ মুনকাম আৰু খান্দু বস্তিৰ সমীপত এই গুলি চালনাৰ ঘটনাৰ খবৰ আহি পৰিছে বৰ্তমানলৈকে পোৱা নাই হতাহত তথ্য সেনাৰ ন নং ৰাজ ৰাইফলছৰ টহলদাৰী দলৰে এই গুলিয়াগুলিৰ সন্মুখীন হৈছে সেনাৰ দলটোৰ সৈতে মুখামুখি সংঘৰ্ষৰ পিছতেই এই গুলি চালনাৰ ঘটনা মুখামুখি হোৱাৰ পিছতেই সংঘটিত হৈছে গুলি চালনা হতাহতৰ তথ্য এই মুহূৰ্তলৈকে লাভ কৰা নাই যদিও জাগুনৰ মুংকাম আৰু খান্দু বস্তিৰ সমীপত আৰক্ষী সেনাৰ গুলিয়াগুলি আলফা স্বাধীনৰ সেনাৰ মাজত গুলি চালনাৰ ঘটনা আহি পৰিছে বৰ্তমানলৈকে পোৱা নাই হতাহতৰ সংখ্যা সেনাৰ ন নং ৰাজ ৰাইফলছৰ টহলদাৰী দলৰ এই গুলি চালনাৰ ঘটনা সেনাৰ দলটোৰ সৈতে মুখামুখি হোৱাৰ পিছতেই এই সংঘৰ্ষৰ সূত্ৰপাত হৈছে বুলি খবৰ আহিছে পুনৰবাৰ জনাইছো অসম অৰুণাচল সীমান্তত আলফা স্বাধীন আৰু সেনাৰ মাজত গুলিয়াগুলি জাগুনৰ মুংকাম আৰু খান্দু বস্তিৰ সমীপত এই গুলি চালনাৰ ঘটনা ঘটনাত হতাহত তথ্য এতিয়ালৈকে লাভ কৰা নাই যদিও সেনাৰ ন নং ৰাজ ৰাইফলছৰ টহলদাৰী দলৰে গুলিয়াগুলি আলফা স্বাধীনৰ এটা দল মুখামুখি হোৱাৰ পিছতেই সেনাৰ দলটোৰ সৈতে সংঘৰ্ষৰ সূত্ৰপাত হৈছে গুলি চালনা হৈছে কিন্তু হতাহত তথ্য এই মুহূৰ্তলৈকে লাভ কৰা নাই।